ধোঁৱাচাঙত মন্ত্ৰী অশোক সিংহলৰ মিছন বানপানী মুক্ত গুৱাহাটীৰ প্ৰকল্প পুঁজি ঠিকেই খৰচ হ'ল কিন্তু সলনি নহ'ল গুৱাহাটীৰ বানপানীৰ সমস্যা। উল্লেখযোগ্য যে ৰাজ্য চৰকাৰে গুৱাহাটীৰ কৃত্ৰিম বানপানী সমস্যা সমাধানৰ বাবে লৈছিল এক বিশেষ অভিলাষী প্ৰকল্প। নাম আছিল মিছন ফ্লাড ফ্ৰী গুৱাহাটী। এই আঁচনিৰ নামত বিভিন্ন বিভাগৰ উপৰিও অকল গুৱাহাটী উন্নয়ন প্ৰাধিকৰণে এটা বৰ্ষতে খৰচ কৰিছিল ৰাজকোষৰ ৪৮ কোটি ৫৯ লাখ টকা। ইয়াৰ ভিতৰত শিলখাকু বিল পৰিষ্কাৰৰ নামত ১ কোটি ২৫ লাখ, NBBC ড্ৰেইন পৰিষ্কাৰ নামত ৩৬ লাখ ৭৪ হাজাৰ টকা, বন্দাদান বিল পৰিষ্কাৰ নামত ৩৬ লাখ, পামহিৰ ড্ৰেইন নিৰ্মাণৰ নামত ৯৭ লাখ ৭৭ হাজাৰ টকা, বৰচলা বিল পৰিষ্কাৰ নামত ৰাজকোষৰ ব্যয় কৰা হৈছিল ৩২ লাখ টকা, নুনমাটি বেচিন ড্ৰেইনত নিৰ্মাণত ২০ কোটি ১৪ লাখ টকা, জোনালীৰ ভৰলুমুখ গাৰ্ডৱাল নিৰ্মাণৰ নামত ব্যয় কৰা হ'ল ৰাজকোষৰ ৫৩ লাখ ৫৯ হাজাৰ টকা। ইয়াৰ নিচিনা নুনমাটি বেচিন ড্ৰেইন সম্প্ৰসাৰণৰ বাবদ ১৯ কোটি ৭০ হাজাৰ টকা, SCCৰ চেণ্ট্ৰেল ডিপুৰ ওচৰত ভৰলুৰ পকীটেপ নিৰ্মাণত ২ কোটি ২৮ লাখ টকা, শিলখাকুলৈ পানী ওলাই যোৱা পকী কালভাৰ্ট নিৰ্মাণত ১ কোটি ৯৯ লাখ টকা, জুৰিপাৰত পকী নলা নিৰ্মাণত ৯৫ লাখ ৬৬ হাজাৰ টকা খৰচ কৰা হ'ল। কিন্তু ইমানৰ পাছতো গুৱাহাটীবাসীৰ যন্ত্ৰণা হৈ থাকি গ'ল। সলনি নহ'ল গুৱাহাটীৰ বানপানীৰ সমস্যা। মুঠতে এক কথাত ক'বলৈ গ'লে ফ্লপ হ'ল ৰাজ্য চৰকাৰৰ মিছন ফ্লাড ফ্ৰী গুৱাহাটী প্ৰকল্প। আহক চাই সম্পৰ্কত গুৱাহাটীৰ নাগৰিকে কি ক'ব খুজিছে। যিটো বস্তু মই আজি কম বুলি ভাবি আছোঁ, আজি গুৱাহাটীতে জন্ম হয় আজি ইমান বছৰ হ'ল, আজি সৰুৰ পৰা বান পৰিস্থিতি ফ্লাড বুলি কোৱাৰ লগে লগে জুন জুলাই অহাৰ লগে লগে গুৱাহাটীবাসীৰ সেই পানীৰ সমস্যাটো কিয় সমাধান আমি কৰিব পৰা নাই? আমি ইমান ডাঙৰ ইছ্যুবিলাক সমাধান হৈ আছে গোটেই দেশে বিদেশে, আমি কিয় আজি এক্সপাৰ্ট আনি পেলাই আজি আমি পানীৰ সমস্যাটো সমাধান কৰিব পৰা নাই? আৰু তাৰ লগতে আমাৰ এটা কথা ডাঙৰ কথা হৈছে, য'ত ফ্লাড হৈছে আমি এখন কি কৰিছোঁ বাৰু, য'ত আমাৰ ফ্লাইঅভাৰ হৈ গৈছে, কিন্তু ফ্লাইঅভাৰটোৱে এটা চলিউশ্যন নহয়। গতিকে কিহৰ কাৰণে যোৱা নাই? কাৰণ আমি ড্ৰেইনখিনি চাফা কৰিব পৰা নাই। সেই ব্যৱস্থাটো কিন্তু আমাৰ এডমিনিষ্ট্ৰেশ্যনে কৰিব লাগে। আৰু যিটো আমাৰ অসমীয়াত পয়া লগা বুলি কয়, গোটেই চিষ্টেমটো পয়া লগা, মানে তেওঁলোকক মানে উয়ে খোৱা যেনেকুৱা খুটা এটা থাকে তেনেকুৱা, আৰু তেওঁলোকে এইটো সোণৰ কণীৰ পৰা হাঁহৰ নিচিনা কৰি লৈছে। প্ৰতি বছৰে বানপানীৰ নামত তেওঁলোকে যিটো পইচা ঘটিব পাৰে, সেইটো এটা তেওঁলোকৰ বৃহৎ মানে এটা লেনদেনত তেওঁলোকৰ হেৰি আছে, ঘোটালা আছে। আৰু ছেকেণ্ড কথা, প্ৰতি বাৰিষাত তেওঁলোকে কাম আৰম্ভ কৰে। যেতিয়া খৰালি থাকে তেওঁলোকে কাম নকৰে, খৰালি তেওঁলোকে কাম নকৰে, বাৰিষাত কাম কৰে। আজি যদি তেওঁলোকে প্ৰতি বাৰিষাৰ আগে যদি কামবিলাক পৰিপাটি কৰি কৰিলেহেঁতেন, কেতিয়াবা এনেকুৱা লাগে যেন তেওঁলোকে এইটো সমাধান কৰিব নিবিচাৰে। তেওঁলোকে যাতে সেইটোৰ পৰা যেনেকৈ আমাৰ সোণৰ কণীৰ পৰা হাঁহৰ নিচিনা তাৰ পৰা যাতে কিবা এটা তেওঁলোকে পাই থাকে তেনেকুৱা লাগে। যদি চাই ইয়াতে আপোনাৰ ছেক্ৰেটেৰিয়েট একদম ওচৰতে আছে, দিছপুৰ এইটো এটা প্ৰাইম এৰিয়া। আপোনালোকে যদি আশে পাশে এৰিয়াটো চাই ক'তো নাই পানী, অকল এইখিনি এৰিয়াত থাকে একদম ভিতৰলৈকে। ৩ বছৰৰ পৰা চৰকাৰে কাম কৰি আছে বুলি কৈ আছে, তেওঁলোকে ফুটপাথ বনাইছে, নলা বনাইছে, বহুত কিবা কিবি কৰিছে, তথাপিও প্ৰব্লেমটোতো আপোনালোকে দেখিছে। ইয়াতে পানীৰ তলত আমি ২২ বছৰৰ পৰাই আছোঁ, আজিৰ কথা নহয় এইটো। আমি ২২ বছৰৰ পৰা ইয়াতে পানীত ভুগি আছোঁ। এই দাদাজন ওচৰৰে, তেখেতৰ ঘৰতো পানী সোমাইছে, আৰু আমি মানে ইয়াতে কি ক'ম আৰু, ইয়াত উপায় নাই আৰু এনেকৈ আছোঁ আমি ২২ বছৰৰ পৰা। গোটেই অসম জুৰি আপাৰ আছামৰ পৰা লয়াৰ আছামলৈ গোটেই বানপানী, ব্ৰহ্মপুত্ৰৰ বানপানী, কিছুমান মাথাউৰি ছিঙিছে। আমি বিভিন্ন বানপানী চাই আছিলোঁ, কিন্তু শেষ পৰ্যায়ে আমাৰ গুৱাহাটী মহানগৰীৰ বিভিন্ন ঠাইত যি ভয়াৱহ কৃত্ৰিম বানপানী, তাৰ ব্যতিক্ৰমো আমাৰ এই কটাবাৰী অঞ্চলত আপোনালোকে দেখা পাইছে। ভূপেন হাজৰিকা পথ একদম এই কাৰেণ্ট ক'ব গ'লে আজি কেইদিনমান আগত নিৰ্মাণ কৰিলে, সেই নিৰ্মাণ কাৰ্য শেষ হোৱাই নাই, কিন্তু সেই ভূপেন হাজৰিকা পথো পানীৰ তলত এতিয়া বৰ্তমান। চৰকাৰক আমি আবেদন জনাওঁ যাতে এই অঞ্চলত আহি ছাৰ্ভে কৰি নালা নৰ্দমা য'ত যেনেকৈ আছে এই নালা নৰ্দমা যাতে পৰিষ্কাৰ কৰি দিব পাৰে, যাতে গুৱাহাটী মহানগৰীৰ মানুহখিনি এই কৃত্ৰিম বানপানীৰ পৰা সকাহ পায়। সেয়া গুৱাহাটীবাসীৰ মনৰ ক্ষোভ আৰু গুৱাহাটীবাসীৰ মনৰ অসন্তুষ্টি। এইদৰে নিৰ্বাচন অহাৰ সময়ছোৱাত প্ৰতিশ্ৰুতি প্ৰদান কৰা হয় যে গুৱাহাটীবাসীৰ বান সমস্যা সমাধান হ'ব, কিন্তু নিৰ্বাচন শেষ হোৱাৰ পাছতেই জনতাৰ ভোট লাভ কৰাৰ পাছতেই সকলো দায়িত্ব শেষ। সেয়া কংগ্ৰেছ দলেই হওক, বিজেপি দিনৰ চৰকাৰৰ কথাই কওক। আৰু সেইবাবে ৰাইজ স্বাভাৱিকতেই ক্ষোভিত প্ৰশাসনৰ প্ৰতি, ক্ষোভিত দিল্লীৰ প্ৰতি, ক্ষোভিত দিছপুৰৰ প্ৰতি। দেখা যাওক পৰৱৰ্তী পৰ্যায়ত এই নেতাৰ ফুলজাৰি কিমান দূৰ বাস্তৱত ৰূপায়িত হয়, বা নেতাৰ প্ৰতিশ্ৰুতি কিমান দূৰ বাস্তৱত ৰূপায়িত হয়, আৰু গুৱাহাটীবাসীয়ে কিমান দিনলৈ এই কৃত্ৰিম বানপানী সমস্যাৰ সৈতে যুদ্ধ দিব লাগিব, সেয়া আজিৰ তাৰিখত এক বিশেষ প্ৰশ্ন হিচাপে চিহ্নিত হৈছে।